হ্যালো ফ্রেন্ডস এসএমএস কিডস লার্নিং হাবলৈ আপোনালোকক স্বাগতম জানাইছো আজি ভিডিওটিত মই অসমত পোৱা 25 বিধ চৰাইৰ নাম অসমীয়া আৰু ইংৰাজীত লৈ আহিছো আহক তেন্তে নতুন কিবা এটা শিকো পাৰ চৰাই ইয়াক ইংৰাজীত কোৱা হয় পিজান মাছৰোকা চৰাই ইয়াক ইংৰাজীত কোৱা হয় কিংফিছাৰ হগুন ইয়াক ইংৰাজীত কোৱা হয় ভালছাৰ হাটৌ চৰাই ইয়াক ইংৰাজীত কোৱা হয় পেৰট বুলবুলি চৰাই ইয়াক ইংৰাজীত কোৱা হয় বুলবুল ধনেশ পক্ষী ইয়াক ইংৰাজীত কোৱা হয় হৰ্ণবিল কাউৰী ইয়াক ইংৰাজীত কোৱা হয় ক্ৰ কাটৰোকা চৰাই ইয়াক ইংৰাজীত কোৱা হয় উডপেকাৰ উডপক্ষী ইয়াক ইংৰাজীত কোৱা হয় অষ্ট্ৰিচ বগলী ইয়াক ইংৰাজীত কোৱা হয় ইগ্ৰেট ঘৰচিৰিকা চৰাই ইয়াক ইংৰাজীত কোৱা হয় স্পেৰো ফেঁচা ইয়াক ইংৰাজীত কোৱা হয় আউল বালিমাহী চৰাই ইয়াক ইংৰাজীত কোৱা হয় ৱাকটেইল কুলি ইয়াক ইংৰাজীত কোৱা হয় কাকু ময়ূৰ ইয়াক ইংৰাজীত কোৱা হয় পিকক শালিকা চৰাই ইয়াক ইংৰাজীত কোৱা হয় ইণ্ডিয়ান মেনা কপৌ চৰাই ইয়াক ইংৰাজীত কোৱা হয় ডব মৌপিয়া চৰাই ইয়াক ইংৰাজীত কোৱা হয় বিটাৰ টকৰা চৰাই ইয়াক ইংৰাজীত কোৱা হয় ৱেভাৰ বাৰ্ড চিলনী ইয়াক ইংৰাজীত কোৱা হয় কাইট পেৰুপক্ষী ইয়াক ইংৰাজীত কোৱা হয় টাৰ্কি কেতেকী চৰাই ইয়াক ইংৰাজীত কোৱা হয় ইণ্ডিয়ান কাকু ৰাজহাঁহ ইয়াক ইংৰাজীত কোৱা হয় শ্বান পাঠিয়া চৰাই ইয়াক ইংৰাজীত কোৱা হয় টেইলৰ বাৰ্ড বৰ্তকলা ইয়াক ইংৰাজীত কোৱা হয় লেচাৰ এডজাৰ্টেন আজিলৈ আহোঁ ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব আৰু যদি ভাল পায় তেন্তে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ